টেলিভিশনৰ স্ক্ৰীণত আমি আপোনালোকক দিনটোৰ তিনিটা দৃশ্য দেখুৱাইছোঁ। প্ৰথমখন হৈছে বিজেপিৰ সংবাদমেল, দ্বিতীয় দৃশ্যটো হৈছে মাৰ্ঘেৰিটা, য'ত বাংলাদেশী বৌদ্ধ ভিক্ষুকৰ প্ৰৱেশ ঘটিছে বুলি অভিযোগ উঠিছে, আৰু তৃতীয়টো দৃশ্য হৈছে কংগ্ৰেছৰ সংবাদমেল। এই তিনিওটা দৃশ্য আমি একেলগে দেখুওৱাৰ বাবে আপুনি হয়তো প্ৰশ্ন কৰিছে, একেলগে এই তিনিওটা দৃশ্য আমি দেখুৱাইছোঁ কিয়? আচল কথা হ'ল, এই তিনিওটা দৃশ্যৰ বিষয়বস্তু কাৰ্যতঃ একেই, অৰ্থাৎ বাংলাদেশৰ নাগৰিক। ৰাজ্যখনত বহু প্ৰত্যাশিত NRC আহি গ'ল। NRC অহাৰ পিছত যিদৰে আনন্দ উল্লাস হ'ব লাগিছিল, সেইদৰে আনন্দ উল্লাস শাসনাধিষ্ঠ BJP অথবা বিৰোধী কংগ্ৰেছেও নকৰিল। BJPয়ে বাৰে বাৰে অভিযোগ কৰিছে, প্ৰকাশিত NRCত ব্যাপক হাৰত বাংলাদেশীৰ আগমন ঘটিছে, কিন্তু এই বাংলাদেশীৰ বিৰুদ্ধে মাত মতা নাই সুদূৰ অসম ছাত্ৰ সন্থাই। BJPৰ টাৰ্গেট আছো, NRC শুদ্ধ নহয়, NRCত বাংলাদেশীৰ নাম সোমাইছে, NRCৰ পৰা ভাৰতীয়ৰ নাম কৰ্তন গৈছে, কিন্তু বাংলাদেশীৰ পক্ষত আছো, অভিযোগ BJPৰ মুখপাত্ৰ। আজি আমাৰ এনেকুৱা অনুভৱ হৈছে যেন সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব পৰাজিত হয় নেকি, কাৰণ আমি দেখিছোঁ তেওঁলোকে অতি লজ্জাজনকভাৱে বাংলাদেশী প্ৰৱজিত মুছলমানৰ ওচৰত তেওঁলোকে নত হীৰে আঁঠু লৈছে। আছুৰ সম্পাদকগৰাকীয়ে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক সমালোচনা কৰি বিভিন্ন ধৰণৰ কথা বতৰা কৈছে, কিন্তু আমি গুৰুত্ব দিয়া নাই। অসমৰ ৰাইজে জানে, অসমৰ ৰাইজে আছুক আৰু অসম চৰকাৰক তীক্ষ্ণ দৃষ্টিৰে পৰ্যবেক্ষণ কৰি আছে, ৰাইজে এইখিনি বিবেচনা কৰিব। কিন্তু এটা কথা ঠিক যে এই আছুৰ নেতাই ডিঙিৰ হীৰ ফুলাই চিঞৰিছিল যে বোলে কংগ্ৰেছ অসমীয়া জাতিৰ ত্ৰাণকৰ্তা, ৰাহুল গান্ধী অসমীয়া জাতিৰ ত্ৰাণকৰ্তা। কিন্তু তেওঁলোকে স্বীকৃতি দিয়া সেই ৰাহুল গান্ধী আজি ক'ত গ'ল, কংগ্ৰেছ দল ক'ত গ'ল? এতিয়া লাখে লাখে বিদেশী প্ৰবজনকাৰী মুছলমানৰ নাম NRCত সোমাল, আৰু তাৰ বিপৰীতে লাখ লাখ কোঁচ ৰাজবংশী মানুহ, ৰাভা, তিৱা, মিচিং, কাৰ্বি, গৰীয়া, মৰিয়া, দেশী, আৰু আমাৰ হিন্দুস্তানী যিসকল হিন্দী ভাষী, তাৰপিছত গুৰ্খা, এই বেংগলী মানুহ, বঙালী মানুহ, এইবিলাক মানুহৰ নাম আজি NRCৰ পৰা বাদ পৰিছে। সেইবিলাকৰ সম্পৰ্কত কিন্তু BJPৰ মুখপাত্ৰ মমিনুৱাল আৱালে সংবাদমেল পাতি কাৰ্যটো আক্ৰমণ কৰিলে আছো। আছুৱে কংগ্ৰেছৰ নেতৃত্বক নতুন দিল্লীত সাক্ষাৎ কৰাটো সত্য, কিন্তু আছুৱে নতুন দিল্লীত কংগ্ৰেছ নেতৃত্বক কিয় সাক্ষাৎ কৰিছিল, সেই কথা BJP নেতৃত্বই পাহৰিছে নে পাহৰাবলৈ চেষ্টা চলাইছে? আচলতে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰি দিল্লীত কংগ্ৰেছ নেতৃত্বক সাক্ষাৎ কৰিছিল আছুৱে, সেই কথা সমগ্ৰ অসমবাসীয়ে জানে। আছুৱে কোনো ক্ষেত্ৰতে অসমত নাগৰিকত্ব সংশোধনী বিধেয়ক উত্থাপন হোৱাটো বিচৰা নাছিল। আছুৰ আহ্বানক্ৰমে কংগ্ৰেছকে ধৰি বহুকেইটা ৰাজনৈতিক দলে ইয়াৰ বিৰোধিতা কৰিছিল, সেই কথা আমি সকলোৱে জানো, কিন্তু পাহৰি পেলাইছে BJPয়ে। BJPয়ে এতিয়া NRCৰ সৈতে জড়িত কৰি পেলাব বিচাৰিছে আছু আৰু কংগ্ৰেছৰ মিলন। ৰ'ব, এইবাৰ আমি আপোনালোকক লৈ যাব বিচাৰিছোঁ মাৰ্ঘেৰিটালৈ। মাৰ্ঘেৰিটাৰ বৌদ্ধ ভিক্ষুসকলৰ মাজত এতিয়া এক নতুন আতংকৰ সৃষ্টি হৈছে। মাৰ্ঘেৰিটাত ব্যাপক হাৰক বৌদ্ধ ধৰ্মৰ লোক আছে। এই লোকসকলৰ মাজৰে বৌদ্ধ ভিক্ষুকসকল কিছু পৰিমাণৰ চিন্তিত, কিয়নো তেওঁলোকৰ মুৰব্বী হ'বলৈ গৈ আছে বাংলাদেশৰ এজন নাগৰিক। হয়, বাংলাদেশৰ নাগৰিক, কিন্তু তেওঁ বৌদ্ধ ভিক্ষু। মাৰ্ঘেৰিটাৰ বৌদ্ধ ভিক্ষুকৰ ক্ষোভ, বৌদ্ধ ভিক্ষুকৰ ওপৰত সোমাইছে বাংলাদেশী নাগৰিক, উচিত তদন্ত বিচাৰিছে বৌদ্ধ ভিক্ষুকে। বৌদ্ধ ভিক্ষুসকলে যিয়ে অভিযোগ নকৰক কিয়, বাস্তৱ সত্যটো হ'ল বাংলাদেশৰ পৰা যিজন ব্যক্তি অসমত আহি প্ৰৱেশ কৰিছিল তেওঁ বৌদ্ধ ভিক্ষু। সেই বৌদ্ধ ভিক্ষুকজনৰ আগমনত ক্ষোভ প্ৰকাশ কৰিছে এই অসমীয়া বৌদ্ধ ভিক্ষুসকলে। বৰ্তমান অসমত বিদেশী সমস্যাৰ এটা জ্বলন্ত সমস্যা, এই সমস্যাৰ মাজতে এতিয়া আমাৰ যিবিলাক বৌদ্ধ ভেকধাৰী কিছুমান বাংলাদেশৰ বাংলাদেশী মদৰ
বিক্ষোভবিলাক আহি আমাৰ বিভিন্ন অসমত বিভিন্ন ঠাইত থিতাপি লৈছে। থিতাপি লৈ পেলাই বিভিন্ন অসামাজিক কাৰ্যকলাপত তেওঁলোকে হেৰি লিপ্ত হয় আৰু সমাজখনক মানে এইটো বিভাজন সৃষ্টি কৰি আহিছে। গতিকে এইটো বহুদিনৰ পৰা তেনেকৈ এইবিলাক চলি আছে। গতিকে এই সম্পৰ্কত আমি মই নিজেই এজন ভান্তেক সন্দেহ কৰি বিষয়জনক সন্দেহ কৰি মই RTI কৰিছিলোঁ। এই RTI হেৰিত পুলিচে বিচাৰি যোৱাত তেওঁ তাৰ পৰা পলাই কেইদিনমান লুকাই থাকিলে। লুকাই পেলাই আকৌ আহিছে বুলি গম পাইছোঁ। তেওঁৰ লগত আকৌ কিছুমান বাংলাদেশৰ পৰা আৰু কিছুমান ভান্তে তেনেকৈ লৈ আহিছে, আমাক চেলেঞ্জ কৰি পেলাই। গতিকে এইবিলাক ভিক্ষুবিলাকে আমাৰ এই সমাজখনক, আমি অতীতৰ পৰা যি শান্তি সম্প্ৰীতিৰে যেনেকৈ এইটো চলাই থকা সমাজখনক বিভাজন আনিবলৈ আমাৰ থলুৱা ভিক্ষুবিলাকৰ ওপৰতো তেনেকৈ ভাবুকিৰ সৃষ্টি কৰি আহি এইটো বহুত ডাঙৰ ইয়াতে ষড়যন্ত্ৰ তেনেকৈ চলি আছে। গতিকে এইটো আমি চৰকাৰকো দাবী জনাওঁ যে তেনেকুৱা মূলৰ অবৈধভাৱে আহি থকা এই ভিক্ষুবিলাকক উচিত তদন্ত কৰি পেলাই ইয়াৰ পৰা বিতাৰণ কৰি পঠাই দিব লাগে। হয়, আমি আমাৰ অসমত আজি কিছুদিন ধৰি দেখি আহিছোঁ অবৈধ বাংলাদেশী বৌদ্ধ ভিক্ষুৰ প্ৰৱেশ ঘটিছে। আমি তদন্ত কৰিবৰ বাবে আমি গৃহ মন্ত্ৰালয় আৰু তিনিচুকীয়া জিলা প্ৰশাসন, তিনিচুকীয়া আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ আমি RTI কৰিছিলোঁ, কিন্তু তেনেকুৱা কোনো ধৰণৰ শুদ্ধ উত্তৰ আমি নাপালোঁ। গতিকে আমি অনুৰোধ জনাইছোঁ যে ইয়াৰ ওপৰত সঠিক তদন্ত হওক আৰু তেওঁলোকৰ পৰিচয় আমি জানিব বিচাৰিছোঁ, কাৰণ তেওঁলোকে এজন বিদেশী নাগৰিক হৈ পেলাই ইয়াত কেনেকৈ বিহাৰ অধ্যক্ষৰ নিযুক্তি পাইছে আৰু এই বিষয়ে আমাৰ ভিক্ষু সংঘক বৌদ্ধ বিহাৰ কমিটিয়ে জনাইছে নাই আমি জানিব বিচাৰোঁ। কাৰণ অসম ভিক্ষু সংঘ, আঞ্চলিক ভিক্ষু সংঘ ইয়াৰ কথা তেওঁলোকে জানেনে নাই যে বাংলাদেশী বৌদ্ধ ভিক্ষুসকলে তেওঁলোকৰ পৰিচয় জানিব বিচাৰে। গতিকে ময়ো এজন থলুৱা খিলঞ্জীয়া বৌদ্ধ ভিক্ষু হিচাপে তেওঁলোকৰ পৰিচয় জানিব বিচাৰোঁ আৰু তেওঁলোকে কেনেকৈ ইয়াত আছেহি। যদি তেওঁলোকে বৈধ হিচাপে আছে, তেওঁলোক আমাৰ দেশৰ আলহী, গতিকে তেওঁলোক আলহী হিচাপে থাকক আৰু তেওঁলোকে ধৰি লোৱা হওক। বাংলাদেশৰ পৰা বৌদ্ধ ভিক্ষুকগৰাকীক বাংলাদেশী নাগৰিক বুলি গণ্য কৰি অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে, তেতিয়া কি হ'ব? সেইজনক বাংলাদেশী বুলি গণ্য কৰি ভাৰতৰ পৰা খেদি পঠিওৱা হ'বনে? কাৰ্যত সেয়া নহয়, কিয়নো NRCৰ কথা কৈ থকা সময়তেই বিজেপি নেতৃত্বই বাৰে বাৰে কৈ আছে নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগ। নেডাৰ বৈঠকত উপস্থিত থাকি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে কৈ গ'ল যে অতি শীঘ্ৰে কেব আহি আছে। অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল অথবা বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেবৰ বিৰোধিতা নকৰিলে। কেব অহাৰ অৰ্থ হ'ল NRCৰ কোনো গুৰুত্ব নাই। বুধবাৰৰ দিনটোত ৰাজীৱ ভৱনত প্ৰদেশ কংগ্ৰেছৰ উদ্যোগত অনুষ্ঠিত হয় সংবাদমেল। এই সংবাদমেলত প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ উপৰিও বিৰোধী দলপতি, উপদলপতি তথা কংগ্ৰেছৰ জ্যেষ্ঠ নেতাসকল বহিছিল। উদ্দেশ্য আছিল কংগ্ৰেছে বুজাব বিচাৰিছে তেওঁলোক NRCৰ ক্ষেত্ৰত এক, কিন্তু তেওঁলোকৰ বিৰোধিতা আছে কেৱৰ। এইটো অলপ দুঃচিন্তাৰ প্ৰতি চলিছে। তেওঁৰ মিনিং পেলনীয়া কাগজ বুলি তেওঁ কৈছে হয়, কিন্তু তেওঁ পেলনীয়া কাগজ কোনে কৰিবলৈ দিছে? তেওঁ কৈছে এই অৰ্থত পেলনীয়া কাগজ দি যে আমি কৰা হ'লে ইয়াক আমি ঐতিহাসিক দলিল কৰিলে, আমি কৰিবলৈ নেপালোঁ বিজেপিয়ে কৰিলে, আৰু বিজেপিয়ে কৰাৰ কাৰণে ই পেলনীয়া কাগজলৈ ৰূপান্তৰিত হৈছে। কাৰণ ইয়াত হাজাৰ লাখ লাখ ভাৰতীয় মানুহৰ নাম ইয়াৰ পৰা কৰ্তন হৈছে, আৰু দ্বিতীয়তে ই এতিয়াতো ডাইৰেক্ট হৈ যাব, NRCৰ ভেলু নাথাকিব, ইয়াৰ ভেলু নাথাকিব। যদি কেব আহে, কেব যদি আহে, আপোনালোকে কওক NRCৰ কি ভেলু আছে? কেব আহিলে NRCৰ ইমানবিলাক এক্সাৰচাইজৰ ভেলু নাথাকে, সেই অৰ্থত কৈছে। গতিকে পেলনীয়া কাগজ যদি কৰিব বিচাৰিছে, বিজেপিয়ে কৰিব বিচাৰিছে, তেওঁ সেই অৰ্থত কোৰ্চ থাকে। সেইখিনিতে সেইকাৰণে নুসুধাকৈ আপোনালোকক কৈছোঁ যে মূল কথাটো হ'ল যে এতিয়া ইমানখিনি কৰাৰ পাছত কাৰোবাৰ নাম আহিল কাৰোবাৰ নাহিল এটা প্ৰচেছৰ মাজেৰে সোমাই থকা অৱস্থাত যদি আহি কেবৰ কথা কয়, তেতিয়াহ'লে গোটেই ব্যৱস্থাটোৱেই এটা সন্দেহজনক হৈ যাব। মূল কথাটোহে সেইটো, মূল কথাটোলৈ আমি নগৈ বাকীখিনি কথাত আমি কৈ আছোঁ। এটা কথা সেইটো ক'লে আৰু ইটো কথা যিটো ক'লে মই সেইটো আপোনালোকক ব্যাখ্যা কৰিছোঁ। আমাৰ ইয়াত কোনো মূল কথাটো কিন্তু আমাৰ একমত নকৰোঁ।
1971 চনৰ 25 মাৰ্চৰ আগত আহিব অহা সকলো মানুহ সোমাব লাগে তেওঁলোকৰ সতী অনুমতিলৈ, আৰু 71 চনৰ 25 মাৰ্চৰ পাছত অহা এজনো বিদেশী এন আৰ চিত আহিব নোৱাৰিব। সেইখিনি কথালৈ কোনো আমাৰ কাৰো কংগ্ৰেছৰ মানুহৰ মাজত কোনো ডিভিজন নাই। অঁ, এতিয়া 71 চনৰ পিছত যিখিনি মানুহ আনিব খুজিছে সেইখিনি কথাত আমি বিভিন্ন ক্ষেত্ৰত যেতিয়া এটা সন্দেহৰ আৱৰ্তত আহিছে এই কথাখিনি আপোনাৰ উপস্থাপন হৈছে। হয়, কংগ্ৰেছ নেতৃত্বই ঠিকেই কৈছে। যদিহে ৰাজ্যখনত কেব আহে তেনেহ'লে এন আৰ চিৰ মূল্য কি? এন আৰ চিক লৈ এতিয়া সঘনে আলোচনা চলি আছে, কিন্তু এন আৰ চিক লৈ আলোচনা কৰাৰ যুক্তিযুক্ততা আছে কৈ? যিহেতু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিয়ে কৈ আছে শীঘ্ৰে কেব আনিব, আৰু শীঘ্ৰে কেব অনাটো বিজেপিৰ বাবে অতি সহজ খাদ্য বিষয়। যিধৰণে ট্ৰিপল তালাক অথবা কাশ্মীৰ সংক্ৰান্তীয় বিধেয়ক তেওঁলোকে আনিবলৈ সক্ষম হ'ল, অতি শীঘ্ৰে তেওঁলোকে আনিব পাৰিব কেব। যদি কেবে আহে তেনেহ'লে এন আৰ চিক সমালোচনা কৰাৰ অৰ্থ কি? বিজেপি নেতৃত্বই ক'ব বিচাৰে এন আৰ চিত বাংলাদেশী মুছলমানৰ প্ৰৱেশ ঘটিছে, কিন্তু বাংলাদেশী মুছলমানৰ প্ৰৱেশ ঘটিছে যদিও কেব আহিলেও সেই বাংলাদেশী মুছলমানক এন আৰ চিৰ পৰা বাহিৰ কৰিব নোৱাৰিব। কিন্তু যিসকল হিন্দু বাংলাদেশীৰ নাম এন আৰ চি অহাৰ পিছত অন্তৰ্ভুক্ত নহ'ল সেইসকলক কেব অহাৰ পিছত নাগৰিক হিচাপে স্বীকৃতি দিব পৰা যাব। এনে অৱস্থাত বিজেপি চিন্তিত, এন আৰ চি ঠিকেই হ'ল, তেওঁলোকৰ দৃষ্টিত বাংলাদেশী ভাৰতীয় নাগৰিক হ'ল, কিন্তু কেব আহিলেও সেইসকল লোকক বাংলাদেশী বুলি চিনাক্ত কৰিব নোৱাৰিব বিজেপি। এনে অৱস্থাত এই ৰাজনীতি চলি আছে, আৰু এই ৰাজনীতিৰ মাজত অবাবতে আলোচনা কৰি থকা হৈছে ঘনে ঘনে এন আৰ চিক লৈ। ব্যুৰো ৰিপোৰ্ট, DY 365।